আমি এতিয়া আছোঁ খানোৱা গাঁও চিপাঝাৰত, যি এইফালে আপোনালোকে এইখিনি দেখিব, এইখিনিতে আছে এইটো মথাউৰিটো, আৰু এইফালে আছে পিজিয়াৰ মাটি। পিজিয়াৰ মাটি এইখিনি কোনো ধৰণৰ ইয়াত দখল হ'বই নোৱাৰে, এইটো আচলতে মহক খুটিৰ কাৰণে দেখা হয়, প্ৰফেচনেল গ্ৰেজিং ৰিজাৰ্ভ, গ্ৰেজিঙৰ কাৰণে। আৰু যিসকলে আছে আগতে ভিলেজ গ্ৰেজিং ৰিজাৰ্ভো আছে, যিসকলে আমি আছোঁ ইয়াৰ খানোৱা গাঁৱৰ ইয়াৰখিনি গৰীয়া মানুহ হয় আমাৰ, তেওঁলোকে ইয়াত যুগ যুগ ধৰি তেওঁলোকে ইয়াত খেতি কৰি আছে। কিন্তু যোৱা 30 বছৰৰ পৰা প্ৰথমতে 94 চনত প্ৰায় 199টা পৰিয়াল একেদিনা আহিলে, তেওঁলোকক উচ্ছেদ কৰিবলৈ তেওঁলোকক নিৰ্দেশ দিলে, তেওঁলোকক নকৰিলে। তাৰপিছত নকৰি পেলাই এতিয়া সেইখিনি মানুহে যিসকল তেতিয়া অগপ আৰু বিজেপি যিসকল এম এল এ আছিলে, কংগ্ৰেছ চৰকাৰ আছিলে, তেওঁলোকৰ ইয়াত বেদখলকাৰী ইয়াত দখল কৰিবলৈ তেওঁলোকে সুবিধা দি দিলে। এতিয়া পুনৰ এতিয়া বিজেপি চৰকাৰে যোৱা এই ক'ভিডৰ সময়টো এৰা নাই, তেওঁলোকে পুনৰ ক'ভিডৰ ঠাই সময়ত তেওঁলোকে এইখিনি যোনখিনি পিজিয়াৰ মাটি আছে তাৰ সীমা বদলাই, তাৰ সংখ্যা কমাই, তেওঁলোকে পিজিয়াৰ আঁতৰাই পেলাই তেওঁলোকে এতিয়া তাত মাটি দখল মাটি পত্ৰ দিবলৈ তেওঁলোকে এতিয়া আগবাঢ়ি গৈছে। এতিয়া এওঁলোক যিসকল আছে তেওঁলোকে যুগ যুগ ধৰি ইয়াতে তেওঁলোকে বাসিন্দা হয়। এতিয়া কালি এনেকুৱা এটা ঘটনা হৈ গ'ল যে তেওঁলোকৰ যোনখিনি আগতে এইফালে চাব এইখিনি মাকৈ খেতি আছে, কিন্তু তেওঁলোকে আগতে এওঁলোকেই কৰিছিলে, এতিয়া বাংলাদেশী মিয়াই কৰে, আমাৰ গৰীয়া মানুহখিনিয়ে এতিয়া কৰিব নোৱাৰে। এয়া তেওঁলোকৰ আগতে এতিয়া মহৰ খুটি আছিলে, এতিয়া মহৰ খুটিত তেওঁলোকৰ এইখিনি জেগাটো কমি গ'ল, কাৰণ তেওঁলোকৰ মহো কমাই দিব লাগিব। কালি এতিয়া এনেকুৱা হৈছে যে তেওঁলোকৰ মহৰ খুটিটো তেওঁলোকক আক্ৰমণ কৰিছিলে, আৰু এইখিনি যে আমি দেখিছোঁ এই লাঠিখিনি দেখিছোঁ তলত, এই লাঠিখিনি যোগেৰে তেওঁলোকক এইটো লাঠি লুকুৱাই থৈ দিছিলে, আৰু যোনবিলাক দা চাহ আছিলে উঠাই লৈ গ'ল। কালি কি হৈছিলে অলপ ঘটনাটো অলপ সৰুকে চমুকে কৈ দিয়ক। নামটো ছাৰ, মোৰ নাম জেহেৰুল ইছলাম। অঁ জেহেৰুল, কি হৈছিলে কালি ছাৰ? কালি আমি ৰাতিপুৱাৰ পৰা মুই চাৰি আহিছিলোঁ, চৰণীয় পথত মুই চাৰি আহিছিলোঁ, থকাওঁতে হঠাৎ সন্দেহযুক্ত বাংলাদেশী 40-50 জনমান দল এটা আহি আমাক কৈছে তোমালোকে ইয়াতে মুই চাৰি আছা, তেওঁলোকে ভিডিঅ' কল কৰি আছে মুইবিলাকৰ ওচৰত, মানুহবিলাকৰ ওচৰত ভিডিঅ' কল কৰি থাকিব আছে। আমাক কৈছে আমাক কি দৰকাৰ তোমালোকৰ এইবিলাক কৰিবৰ কাৰণে, এনে বুলি কোৱাৰ লগে লগে তেওঁলোকে আমাৰ ওপৰত জঁপিয়াই পৰি আক্ৰমণ কৰিব বিচাৰে। বিচৰাৰ ফলত সেনেকুৱাকৈ দুহৰ ভিতৰত সংঘৰ্ষ হোৱাৰ পিছত আমাৰ 2 জনমান মানুহৰ তেওঁলোকে অলপ মাৰপিট কৰাৰ পিছত আমি গাঁৱলৈ খবৰ দিলোঁ। খবৰ দিয়াৰ পিছত আমাৰ গাঁৱৰ পৰা মানুহ যাইখিনি যাই পেলাই আমাৰ গাঁওখন মানুহখিনি যোৱাৰ পিছত তেওঁলোকে গুচি যায়, ইয়াত আৰু এইটো হৈ আছে যোনখন জাতি মাটি ভেটি চৰকাৰ, ইয়াত বিজেপি এম এল এ আছে, ইয়াত আছে বিনন্দ শইকীয়া যি কংগ্ৰেছৰ পৰা দল বাগৰি ভীমন্তৰ লগত আহিছিলে বিজেপিলে, তেওঁলোকে আৰু কিন্তু যোৱা 5 বছৰ তেওঁ সদায় তেওঁলোকৰ প্ৰচেষ্টা, আৰু ইয়াত এতিয়া MPজনো যোনজনো আছে তেওঁ পুৰণা অখিল বা OBVPৰ হয়, কি শইকীয়া নাম, দিলীপ শইকীয়া, অঁ তেওঁতো সম্পূৰ্ণ বোলে সম্পূৰ্ণ তেওঁ গোটেই স্কিম টিমবিলাক তেওঁলোকে মিয়া বেদখলকাৰী এলেকাতে দিয়ে, আৰু কোনো পিজিয়াৰ মাটিত এনেকুৱা আমি চাওক মথাউৰি তাত ইলেক্ট্ৰিচিটি কানেকশ্যন দিয়া নহয়, কিন্তু তাত চৰকাৰীভাৱে এটা তেওঁলোকৰ সংস্থাপনৰ কাৰণে এটা ইলেক্ট্ৰিচিটি কানেকশ্যনো দিয়া হৈছে। পিজিয়াৰ মাটিত কোনো ধৰণৰ ছেটেলমেণ্ট হ'ব নোৱাৰে, ইয়াৰ সময়সীমা তেওঁলোকে বদলাই পেলাই গোটেই সীমাবিলাক বদলাই পেলাই MP আৰু MLA মিলি পেলাই এতিয়া খালি মুঠৰ ওপৰত যিখিনি আমাৰ সংস্থাপিত আমাৰ যোনখিনি মহৰ খুটিৰ ওপৰত জীয়াই থকা আমাৰ গৰীয়া মানুহখিনি আছিলে, তেওঁলোকে আগতে খেতি কৰি আছিলে, সেইখিনি খেতিটো তেওঁলোকৰ মাটি গ'লেই মিয়াৰ হাতত, এতিয়া তেওঁলোকৰ যোনখিনি মহৰ খুটি আছিলে সেইখিনিৰ পৰা ইয়াত খেদাবলৈ প্ৰস্তুতি চলাইছে। তেওঁলোকক যেতিয়া তেওঁলোকৰ ইয়াত সংস্থাপন হৈ যাব বিজেপি আমাৰ MLA আৰু MPৰ দ্বাৰা, তাৰপিছত তেওঁলোকক তেওঁ ইয়াৰ পৰা এতিয়া ভগনীয়া হ'ব লাগিব, যিখিনি আন ঠাইত অসমত আমাৰ মানুহখিনি অসমীয়া মানুহখিনি খিলঞ্জীয়া মানুহখিনি ইতিমধ্যে এতিয়া ভগনীয়া হৈছে। এইটো অৰ্থ জইন কৰি দিব আৰু এইটো এলেকাত, এই এলেকাটোৰ এটা কথা আছে, এইটো এটা গোটেই অপৰাধী ঘাটি হয়, গোটেই তেওঁলোকে যি কৈছে কি কৈছে বাংলাদেশী মানুহ আহিলে কি কৰে, এইটো এটা সম্পূৰ্ণ অপৰাধী ঘাটি হয়। কিন্তু গুৱাহাটীত যি চোৰতাৰী হয় এইটো বহুত বৃহৎ এলেকা, 77,420 বিঘা মাটি ইয়াত আছে, তেওঁলোকে সম্পূৰ্ণ বেদখলত আছে, চৰকাৰী নথি কয়, কংগ্ৰেছ চৰকাৰৰ নথিয়ে কয়, যি বিজেপি চৰকাৰে সেই 77,000 বিঘা বেদখলৰ মাটি বিয়াৰ পৃষ্ঠপোষকতা কৰি পেলাই তেওঁলোকে এতিয়া 21,000 কমাবলৈ প্ৰস্তুতি চলাই পেলাই তাত তেওঁলোকক পত্ৰ দিবলৈ তেওঁলোকে এতিয়া প্ৰস্তুতি চলাই আছে। এতিয়া ইয়াৰ পৰা এইটো অপৰাধী ঘাটিয়ে গুৱাহাটীৰ পৰা যি বাইক চাইক চুৰি হয় ইয়াতে তেওঁলোকে চলাই থাকে, আৰু ইয়াৰ পৰা সকলো গৰু যি চোৰাং বেপাৰী হয় ইয়াৰ পৰাই হৈ পেলাই সম্পূৰ্ণ নদীৰ যোগেৰে ডুবুৰীলৈ তেওঁলোকে ইয়াৰ পৰা লৈ যায় বাংলাদেশলৈ লৈ, হয়নে? এটা একদম অৰিজিনেল কথা আৰু।